বন্ধুসকল, আজি অসমৰ প্ৰত্যেকেই চিনি পোৱা এটা বস্তু আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আচলতে বস্তু বুলি ক'লে ভুল হ'ব। এডাল হৈছে এডাল বাঁহৰ গগনা আৰু ইয়াক আমি বাদ্য বুলি ক'ব লাগিব। বন্ধুসকল, আপোনালোকৰ মাজৰ কোনে কোনে গগনা বজাব জানে মোক প্লিজ এটা কমেণ্ট কৰি তলত জনাবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, আপোনালোকে যদি এই গগনা পাত নিজৰ ঘৰতে বনাবলৈ শিকিব বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোতে সম্পূৰ্ণ এটা ভিডিঅ' দিয়া আছে, আপোনালোকে সেইটো চাই শিকিব পাৰে। আৰু মই এতিয়া এইডাল আপোনালোকক এবাৰ বজাই দেখুৱাম। ইমান ভালকৈ নাজানো, কিন্তু চেষ্টা কৰিম। তো ইমানখিনিয়ে জানো আৰু বজাব, ঠিক আছে, আৰু কিন্তু বনাব জানো। এইডালে হৈছে মোৰ গগনাৰ এটা ৰিভিউ। যদি আপোনালোকে ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।